সকলো অসমৰ ৰাইজক মোৰ ইউটিউব চেনেল কে চি শ্বৰ্টছলৈ স্বাগতম জনাইছোঁ। আপোনালোকে আই ফ্লু দেখি হয়তো বহুতে ভয় খাইছে, মোৰ চকুৰ অৱস্থা চাওক কি অৱস্থা হৈছে। ভয় নাখাব, ঠিক হৈ যায়, ডক্টৰৰ পৰামৰ্শ লওক, চশমা পৰিধান কৰক আৰু মাজে সময়ে চকুত চাফ পানীৰে পৰিষ্কাৰকৈ ধুই থাকক। মোৰ ভাগিনীৰো হৈছিলে, দুদিন আগত ঠিক হৈছে ডক্টৰৰ পৰামৰ্শ লৈ কেনে। একো নাই, ভয় খাব লগা একো নাই, সকলোৱে চশমা পৰিধান কৰক, চাফ পানীৰে ধুৱক, ডক্টৰৰ পৰামৰ্শ বৰকৈ লৈ থাকক, কোনো অসুবিধা নাই, ঠিক হৈ যাবগৈ। ভিডিওটো যদি চাই ভাল লাগিছে, লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰিব।